আমি অসম গণ পৰিষদ দল বা মই বিধায়ক হিচাপে আমাৰ কাম কাজ চলোৱাৰ কাৰণে এটা স্থায়ী কাৰ্যালয়ৰ প্ৰয়োজন আছিলে আৰু সেইকাৰণে আজি আমি সমলপুৰ সমষ্টিৰ মধ্যভাগত য'ত যোগাযোগ ব্যৱস্থা অধিক ভাল সেই কলাজলত আমি আজিৰ তাৰিখৰ পৰা আমি এটা কাৰ্যালয় উন্মোচন কৰিলোঁ আৰম্ভ কৰিলোঁ আৰু ইয়াৰ পৰা আমাৰ পৰৱৰ্তী পদক্ষেপসমূহ পৰিচালিত হ'ব চাওক আমি মিত্ৰতাত আছোঁ আৰু নিৰ্বাচন অহাৰ লগে লগেতো প্ৰাৰ্থীবিলাকে তৎপৰ হোৱাটো স্বাভাৱিক কথা কিন্তু আমি মিত্ৰতাত আছোঁ আৰু মিত্ৰতাত থকাৰ কাৰণে কমলপুৰ সমষ্টি অসম গণ পৰিষদৰ দখলত আছিল আৰু কমলপুৰ সমষ্টিৰ অসম গণ পৰিষদ দলৰ বিধায়ক হিচাপে মোৰ যিখিনি দায়িত্ব সেই দায়িত্বখিনি মই অধিক তৎপৰতাৰে পালন কৰিছোঁ আৰু উন্নয়ন দিশত আগবঢ়াই নিবৰ কাৰণে সক্ষম হৈছোঁ গতিকে আমাৰ যি 14গৰাকী বিধায়ক আছে এই বিধায়কগৰাকীয়ে নিজ নিজ সমষ্টিত নিশ্চয় প্ৰতিদ্বন্দ্বিতা কৰিব তাৰোপৰি অসম গণ পৰিষদ দলৰ য'ত সাংগঠনিক স্থিতি মজবুত য'ত সবল ভেটি আছে আমি তাত নিৰ্বাচনত অংশগ্ৰহণ কৰাৰ কাৰণে মিত্ৰতা সন্দৰ্ভত আমাৰ আলোচনা হ'ব কোনোবাই দাবী কৰাটো অস্বাভাৱিক কথা হ'ব নোৱাৰে মই দাবী কোনোবাই কৰিলেই অস্বাভাৱিক কথা হ'ব নোৱাৰে কিন্তু এই কথাটো ঠিক যে অসম গণ পৰিষদৰ 14খন আসন অক্ষুণ্ণ থাকিব আৰু এই 14খন আসনৰ পৰা অসম গণ পৰিষদে প্ৰাৰ্থীপক্ষ কৰিব।